মই দেবর্ষনা কাশ্যপ উত্তৰ পূৰ্বাঞ্চলৰ জাতিবৰ্ণ নিৰ্বিশেষে অসমীয়া জাতিৰ উন্নতি তথা ভাল দিন কামনা কৰি সংবাদ মাধ্যমত সংযোজিত হৈছে এটি নতুন চেনেল দিছপুৰ টু দিল্লী নিউজ এণ্ড মিডিয়া ৱেবছাইট উত্তৰ পূৰ্বাঞ্চলৰ গাঁও চহৰকে সাবতি সাহিত্য সংস্কৃতি তথা ক্ৰীড়াৰ সকলোবোৰ খবৰ শুদ্ধকৈ তথা নিকা ৰূপত পাবলৈ আজিয়ে ছাবস্ক্ৰাইব কৰক দিছপুৰ টু দিল্লী আৰু যিমান পাৰে প্ৰচাৰ কৰক ধন্যবাদ।